আৰু আন গুৰুত্বপূৰ্ণ খবৰ 15 মেৰ ভিতৰত অসমলৈ আহিব প্ৰথমখন ৰেল তামিলনাডুৰ চেন্নাইৰ পৰা আহিব ৰেলখন তেজপুৰ বিশ্ববিদ্যালয়ত এই ঘোষণা কৰিছে হিমন্ত বিশ্ব শর্মাই বহিৰাজ্যত অবতৰ হৈ পৰা লোকসকলক চৰকাৰে ঘৰলৈ উভতাই আনিব মানৱতাৰ দৃষ্টিভংগীৰে পৰা এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ৰাজ্য চৰকাৰে খোজকাঢ়ি অথবা চাইকেলেৰে অহা লোকসকলক দেখি এই সিদ্ধান্ত লৈছে চৰকাৰে হিমন্ত বিশ্ব শর্মাৰ সৈতে তেজপুৰত উপস্থিত হৈছে ৰাজ্যিক স্বাস্থ্যমন্ত্রী পীয়ূষ হাজৰিকা কামাখ্যা প্ৰসাদ তাছা পল্লৱলোচন দাসে শংকৰীয়ে হিমন্ত বিশ্ব শর্মা পুনৰ জনাওঁ যে 15 মেৰ ভিতৰত অসমলৈ আহিব প্ৰথমখন ৰেল যিখন ৰেলত লৈ আহিব লোহা হ'ব বাহিৰত অৰ্থাৎ বহিৰাজ্যত আবদ্ধ অসমৰ লোকসকলক তামিলনাডুৰ চেন্নাইৰ পৰা আহিব এই ৰেলখন তেজপুৰ বিশ্ববিদ্যালয়ে ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই বহিৰাজ্যত আবদ্ধ হৈ থকা লোকসকলক চৰকাৰে ঘূৰাই আনিব অসমলৈ মানৱতাৰ দৃষ্টিভংগীৰে চৰকাৰে লৈছে সিদ্ধান্ত খোজকাঢ়ি অথবা চাইকেলেৰে অহা লোকসকলক দেখি এই সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে